কেনে আছে বন্ধুসকল? ওম নমঃ শিৱায়। আশা কৰোঁ আপোনালোকৰ ভাল। মোৰ এই চেনেলটো স্পেচিয়েল পাৱাৰ অফ মহাকাল। এই চেনেলটোৰ যোগেদি মই আপোনালোকৰ কাৰণে বহুত ধৰণৰ ভাল ভাল কথা, ভাল ভাল কিছুমান প্ৰয়োজনীয় টিপছ, যিবিলাক টিপছৰ জৰিয়তে আপোনালোকে দৈনন্দিন জীৱনত প্লাছ আপোনালোকৰ ব্যক্তিগত জীৱনতো আপোনালোকে উন্নতি কৰিব পাৰে, তেনেকুৱা ধৰণৰ অসংখ্য টিপছ লৈ আহিম বুলি চেষ্টা কৰি আছোঁ, বা সদায় নতুন নতুন টিপছ আনি আছোঁ। কিন্তু বন্ধুসকল, মোৰ এই কষ্ট মই তেতিয়াহে সাৰ্থক হোৱা বুলি ভাবিম যেতিয়া আপোনালোকৰ দুই এটা মই মূল্যৱান কমেণ্ট পাম, দুই এজনে আপোনালোকে মোক ছাবস্ক্ৰাইব কৰিব। আপোনালোকক কি কি জানিব বিচাৰে, আপোনালোকক কেনেকুৱা ধৰণৰ উপায় লাগে স্পিৰিচুৱেল ৱৰ্ল্ডখনৰ ওপৰত, বা যিটো আমাৰ আধ্যাত্মিক জগত, সেই আধ্যাত্মিক জগতৰ ওপৰত আপোনালোকৰ কিবা জানিব লগা আছে নেকি, আপোনালোকে মোক কমেণ্টৰ জৰিয়তে প্ৰশ্ন কৰিব পাৰে বন্ধুসকল। মই আপোনালোকৰ সেই কমেণ্টৰ ওপৰত ভিডিঅ' বনাই আপোনালোকৰ সেই প্ৰশ্নবিলাকৰ উত্তৰবিলাক দিবলৈ চেষ্টা কৰিম বন্ধুসকল, ঠিক আছে? এতিয়া আহিছোঁ বন্ধুসকল আজিৰ টপিকত, মানে আজিৰ যিটো আমাৰ সন্মুখত টপিক আছে, সেই টপিকটোত আজি আমি কথা পাতিম। টপিকটো হৈছে এনেধৰণৰ যে মানুহক আজিকালিৰ জীৱনত বা আজিকালিৰ পৃথিৱীত মানুহ এজন যদি ভালভাৱে থাকিব বিচাৰে, তেতিয়াহ'লে মানুহক কি বস্তুৰ প্ৰয়োজন হয় অতিকৈ বেছি কি বস্তুৰ প্ৰয়োজন হয়? অৰ্থ, মানে টকা পইচা হয়। আৰু এই টকা পইচা উপাৰ্জনৰ কাৰণে মানুহে কি কৰিব লাগিব? কৰ্ম, মানে কাম। কামটো মানুহে কৰিবই লাগিব। কৰ্ম কৰি মানুহে টকা পইচা উপাৰ্জন কৰিব পাৰিব, প্লাছ নিজৰ আধ্যাত্মিক, ব্যক্তিগত, দৈনন্দিন সকলোখিনি উন্নতি কৰিব পাৰিব, আৰু নিজৰ লগতে নিজৰ আত্মীয়স্বজনৰো উন্নতি কৰিব পাৰিব। কাৰণ কৰ্ম কৰিলেহে মানুহে যিটো পইচা উপাৰ্জনৰ যিটো ৰাস্তা, সেই ৰাস্তাটো পাব। কিন্তু তাৰে মাজতে এটা কথা আছে, কৰ্মই ধৰ্ম আমি সকলোৱে জানো, কিন্তু কৰ্মই ধৰ্ম হ'লেও কিছুমান ক্ষেত্ৰত মানুহক ভাগ্য বোলা এটা বস্তু আছে, যিটো ভাগ্য বোলা বস্তুটোৱে ইফালে সিফালে টানি লৈ ফুৰে। মানে কেনেকুৱা ধৰণে টানি লৈ ফুৰে? কিবা এটা কাম হ'ব লগা আছে, সেই কামটো আপুনি কৰি আছে, আপোনাৰ মনত খুব আশা আছে কামটো হ'ব, কিন্তু লাগিল কিবা এটা পাক, আপোনাৰ কামটো হোৱা কামটো গৈ পেলাই নহ'লগৈ। তাৰপিছত আপুনি ভাবিব, ইমান কষ্ট কৰিলোঁ মই, ইমান কাম কৰিলোঁ, ইমান সময় নষ্ট কৰিলোঁ এইটো বস্তুৰ পিছত, কিন্তু মই ৰিজাল্টটো নাপালোঁ। এই বস্তুটো কিহৰ কাৰণে হৈছে? এই বস্তুটো হৈছে আপোনাৰ ভাগ্যৰ তলা বন্ধ আছে কাৰণে। হয়, ভাগ্যৰ তলা বন্ধ অকল, ভাগ্যৰ তলা বুলি এইকাৰণেই কৈছোঁ যে এই তলাটো খুলিলে মানুহে কৰ্মৰ সুফল পাব। আপুনি যিমান কাম কৰিব লাগে সিমান কাম নকৰি, তাতকৈ অলপমান কম কৰি যিমান কৰিছে তাৰ দুগুণ ফল পাব, যদি আপোনাৰ ভাগ্য ঠিক থাকে বা আপোনাৰ যদি ভাগ্যৰ তলা খোলা থাকে। আৰু যদি বোলে আপোনাৰ ভাগ্যৰ তলা খোলা নাথাকে, তেতিয়াহ'লে আপুনি যিমান কাম কৰিছে তাৰ 50% পাব, 25% পাব, তেনেকুৱা হয়। এই খেলটো হয় ভাগ্যৰ কাৰণে। আচ্ছা, কিন্তু এতিয়া এটা কথা, ভাগ্যৰ তলা খোলা থাকিলেও আপুনি যদি ধুদুৱা হয়, চৰি এই ৱৰ্ডটো ইউজ কৰিলোঁ, ধুদুৱা মানে এলেহুৱা, একচুৱেলিটো আমাৰ বহুত পুৰণা ৱৰ্ড ধুদুৱা, ধুদুৱা ধোদ, ধোদবিলাকৰ নামত ধুদুৰালি আছে, এইবিলাক বহুত কথা পিছত ক'ম। কিন্তু যদি আপুনি এলেহুৱা হয় এটা মস্ত, তেতিয়াহ'লে আপোনাৰ ভাগ্যৰ তলা খোলা থাকিও আপোনাৰ একো লাভ নহ'ব। সেই তলাৰ দুদিন পিছত তাতে তলাৰ যিডাল লিভাৰ আছে তাতে মামৰে ধৰিব, আৰু তাৰপিছত আপোনাৰ লাহে লাহে তলা বন্ধ নোহোৱা হ'ব, খোলা নোখোৱা হ'ব, আপোনাৰ ইচ্ছামতে কাম নকৰা হ'ব। গতিকে যদি আপুনি কৰ্মৰ ওপৰত বিশ্বাস ৰখা মানুহ হয়, আৰু লগতে কৰ্মৰ লগতে এই আধ্যাত্মিক জগতখন আৰু ইয়াৰ যিটো আধ্যাত্মিকতাৰ শক্তি বা যিটো ভাগ্যৰ তলা খোলাৰ যিটো শক্তি বা ভাগ্য বোলা যিটো চক্ৰ, ভাগ্য চক্ৰক যদি আপুনি বিশ্বাস কৰে কিন্তু কৰ্মৰ লগত, তেতিয়াহ'লে মই আজি আপোনাৰ কাৰণে এটা আপোনাৰ ভাগ্য চক্ৰৰ তলা খোল খোৱাৰ এটা সুন্দৰ উপায় লৈ আহিছোঁ। সুন্দৰ আৰু অতি সঠিক উপায়, সাংঘাতিক প্ৰামাণিক উপায়, আপুনি এইটো কৰি চাব, আপুনি ইয়াৰ ফল নিশ্চয় পাব। নিশ্চয় পাব নহয়, পাবই পাব, ইয়াৰ কোনো তোৰ নাই, ইয়াৰ কোনো প্ৰত্যুত্তৰ নাই। কিন্তু বস্তুটো হ'ল কি, আপোনাৰ সেইমতে বস্তুটো যদি হৈ যায় আপুনি কৰা মতে,
আপোনাক কৈ আছোঁ কি হ'ব লাগিব, তেতিয়া আপুনি ইয়াৰ ফল পাবই। ঠিক আছে বন্ধুসকল, তো বেছি সময় নষ্ট নকৰোঁ, মেইন টপিকটোত আহোঁ। আমাৰ এতিয়া যিটো ভাগ্যৰ তলা আছে, সেই তলাটো খোল খোৱাৰ কাৰণে এটা সৰু তলাৰ উপায় এটা আছে। হয়, তলা খুলিব তলাই, ঠিকেই শুনিছে বন্ধুসকল, এইটো এটা সৰু তলা চাবিৰ উপায়। মই আপোনালোকক কৈ আছোঁ আপোনালোকে কি কৰিব লাগিব। আপোনালোকে এটা কাম কৰিব, আপোনালোকে যিকোনো এটা শুক্ৰবাৰ ল'ব, সন্ধিয়া সময়ত এখন দোকানত যাব, গৈ পেলাই তাৰ পৰা এটা নতুন তলা চিল টেক, যিটো তলা চিল টেক থাকে, অৰ্থাৎ টেকেটৰ ভিতৰত থাকে চাবি, এটি চাবি তলা এটা তলা টেকেটৰ ভিতৰত থাকে। তলা সৰু হওক, ডাঙৰ হওক, ষ্টীলৰ হওক, তামৰ হওক, পিতলৰ হওক, কোনো মতলব নাই। আপুনি খালি তলাটো দোকানৰ পৰা কিনিব, দোকানীক তলাটো উলিয়াব নিদিব পেকেটৰ পৰা, আৰু আপুনি নিজেও নুলিয়াব, তলাটো ভিতৰত থাকিয়ে থাকিয়ে কিনিব। কিনি পেলাই দোকানীয়ে আপোনাক তলাটো যিমান দাম কৰে, আপুনি কোনো দৰদাম নকৰিব। তাতে আমাৰ মানুহৰ এটা স্বভাৱ আছে, 1 টকা, 2 টকা, 3 টকা, 4 টকা, 5 টকা চবতে দৰদাম কৰে, কিন্তু আপুনি তলাটোৰ ক্ষেত্ৰত নকৰিব, বাকী বস্তুত কৰিব, এই তলাটোৰ ক্ষেত্ৰত নকৰিব। যিমানে দাম নহওক, আপুনি এইটো দোকানীক দি দিব, তলাটো দোকানৰ পৰা ঘৰলৈ লৈ আহিব, আৰু আনি তলাটো আপুনি কি কৰিব, ঘৰত থ'ব, তাৰপিছত স্নান কৰিব। স্নান আদি কৰি শুদ্ধ হৈ আপুনি তলাটো তেনেকৈ পেকেটৰ ভিতৰত ৰাখি ৰাখি ঘৰৰ মন্দিৰত থৈ সেই তলাটোৰ সন্মুখত এটা চাকি জ্বলাব, দুডাল ধূপ জ্বলাব, আৰু তলাটো লক্ষ্মী, ঘৰৰ মন্দিৰত থকা লক্ষ্মী মাৰ মূৰ্তিৰ সন্মুখত বা ফটোৰ সন্মুখত তলাটো থ'ব। তাৰপিছত আপুনি লক্ষ্মী মাক ধূপ চাকি এইবিলাক দেখুৱাব, আৰু লগত যদি আপোনাৰ ঘৰৰ মন্দিৰত যদি আৰু বেলেগ দেৱ দেৱীও আছে, যেনেকুৱা ধৰণৰ আপোনাৰ মা কালী, দুৰ্গা, মহাদেৱ, যোনেই আছে তেখেতক চবকে আপুনি ধূপ ধূনা দেখুৱাব। দেখুৱাই পেলাই আপুনি মা লক্ষ্মীৰ আগত প্ৰাৰ্থনা কৰিব যে হে মা, মোৰ এইটো যিটো অৰ্থৰ ক্ষেত্ৰত যিবিলাক অসুবিধা হৈ আছে, বা মোৰ যিবিলাক এইটো অৰ্থনৈতিক উন্নতিৰ ক্ষেত্ৰত যিবিলাক অসুবিধা আখুৱা আহিছে, সেই সকলোবিলাক দূৰ কৰি দিয়া মা বুলি প্ৰাৰ্থনা কৰিব। কৰি আপুনি সেই চাকিটো তাতে থৈ প্ৰাৰ্থনাৰ পৰা উঠি যাব মন্দিৰৰ পৰা। তাৰপিছত যেতিয়া আপোনাৰ মন্দিৰত দিয়া ধূপ চাকিবিলাক নিজে নিজে নুমাই যাব, নুনুমালৈকে আপুনি তলাটো নানিব, যেতিয়া ধূপ চাকিবিলাক নিজে নিজে নুমাই যাব, তাৰপিছত আপুনি সেইটো ঘৰৰ মন্দিৰৰ যোনটো স্থানত আছিল তাৰ পৰা লৈ আহিব। আনতে খালি আপুনি হাতখন ধুই ল'ব, হাত ভৰি ধুই ল'ব, ধুই মন্দিৰৰ পৰা লৈ আহিব। আনি সেইটো লৈ চিধা আপোনাৰ শয়নকক্ষত গুচি যাব, য'ত যোনটো ৰুমত আপুনি শুৱে বা য'ত আপুনি শুৱে, শয়নকক্ষ, শয়ন বিচনাত গুচি যাব। তাত গৈ পেলাই আপোনাৰ শয়ন, আপুনি শোৱা বিচনাখনৰ চাদৰখন কিন্তু ধোৱা ৰাখিব, যে আগদিনা ধুব, ধুই পেলাই ধোৱা চাদৰ ব্যৱহাৰ কৰিব। আপুনি যিটো গাৰুত শুৱে, সেই গাৰুটোৰো যিটো কভাৰ থাকে, সেই কভাৰটো আপোনাৰ ধুই ল'ব, বা ধোৱা কভাৰ ইউজ কৰিব। তাৰপিছত আপুনি সেই গাৰুটোৰ তলত তলা চাবিটো তেনেকৈ পেকেটে ইয়াতে থৈ দিব, হয় যেনেকৈ আছিল তেনেকৈ থৈ দিব, গাৰুৰ তলত য'ত আপুনি শুব সেই গাৰুটোৰ তলত থ'ব, আৰু থৈ আপুনি গাৰুত শুই থাকিব, গাৰুত মূৰ থৈ শুই থাকিব। পিছদিনাখন ৰাতিপুৱা, অৰ্থাৎ শনিবাৰে, শুক্ৰবাৰ পিছততো শনিবাৰে আহিব ন, শনিবাৰে ৰাতিপুৱা আপুনি আকৌ আগৰ দৰে স্নান আদি কৰিব, নিত্য কৰ্ম কৰিব, আপোনাৰ স্নান কৰিব, পবিত্ৰ হৈ ঘৰৰ মন্দিৰত সেই তলাটো পুনৰ আগৰ নিচিনাকৈ থ'ব, থৈ আগৰ নিচিনাকৈ তাক ধূপ দীপ জ্বলাই পূজা চূজা কৰি হাতত লৈ ল'ব। লৈ পেলাই ঘৰৰ ওচৰত থকা কোনোবা হনুমান মন্দিৰ বা গণেশ মন্দিৰ নাইবা আমাৰ বাবা মহাদেৱৰ মন্দিৰত গৈ ধূপ চাকি জ্বলাই তলাটোক দেখুৱাব মহাদেৱক, বা আপুনি যোনটো মন্দিৰত যায় সেই ভগৱানক আপোনাৰ অসুবিধাবিলাক যাতে দূৰ কৰি দিয়ে সেই বিষয়ে প্ৰাৰ্থনা কৰিব। আৰু তাৰপিছত সেই তলাটো সেই মন্দিৰতে থৈ আহিব, সেই তলাটো লগত লৈ নাহিব, সেই মন্দিৰত থৈ আহিব, পেকেটে সৈতে, পেকেটটো সৈতে আপুনি তাতে থৈ আহিব। আৰু তাৰপিছত চাব, তাৰপিছত যেতিয়াই কোনোবাই আপোনাৰ সেই তলাটো চাবি সোমাই খুলি দিব, তেতিয়াই আপোনাৰ সেই বন্ধ হৈ থকা ভাগ্যৰ দুৱাৰো খোল খাই যাব। কিন্তু আপুনি এটা কথা সাৱধানী অৱলম্বন কৰিব, যে তলাটোৰ কথাটো আপুনি কাকো নক'ব, মানে তলাটো আপুনি কাকো নক'ব যে তলাটো খোলক বা তলাটো কিবা কৰক, আপুনি খালি তাত থৈ আহিব। যেতিয়াই তাক কোনোবা মানে খুলিব, যেতিয়াই কোনোবা
তলা পালে, সেই তলাটো পালে কোনোবা প্ৰয়োজনে মানে খুলিব, বা সেই মন্দিৰৰ পূজাৰীয়ে যেতিয়া তলাটো খুলিব বা যোনেই নুখুলক, যেতিয়াই সেই তলাটোত চাবি সোমাই তলাটো খুলি দিব, তেতিয়াই আপোনাৰ বন্ধ হৈ থকা ভাগ্যৰ তলাও খোল খাই যাব বন্ধুসকল। হয়, অতি সহজ আৰু স্বাভাৱিক উপায়, আপোনালোকে কৰি চাওক এবাৰ, আপোনালোকে সুফল পাব। হয়, আৰু এটা কথা কৈ থওঁ, সুফলটো পাবই আপোনালোকে, কিন্তু যদি আপোনালোকে এই উপায়টো কৰোঁতে কিবা সামান্য সৰু সুৰা ত্ৰুটি হৈ যায়, সেই ত্ৰুটিবিলাকৰ ইয়াতে কোনো আপোনালোকৰ ফৰক নপৰে, মানে কোনো আপোনালোকৰ পাৰ্থক্য পেলাব নোৱাৰে, আপোনাৰ কামটো হ'বই, আপোনাৰ ভাগ্যৰ দুৱাৰ খোল খাবই, হয়তো লাহে লাহে খাব বা অতি সোনকালে খাব, কিন্তু খাবই, আৰু তাৰ কোনো বেয়া ফল নহয় আপোনাৰ ওপৰত, সদায় ভাল ফলে হ'ব। তো বন্ধুসকল, এই উপায়টো কৰি চাওক, আৰু প্লিজ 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 এনেকুৱা নতুন নতুন উপায়, আকৌ নতুন নতুন তথ্য জানি থাকিবলৈ বা পাই থাকিবলৈ, আগলৈকে মই আৰু বহুত ধৰণৰ এনেকুৱা কথা আনিম বুলি ভাবি আছোঁ। সেইখিনি সুবিধা যাতে আপোনালোকে মোক দিয়ে, তাৰ বাবে আপোনালোকে মোক মোৰ চেনেলটো ছাবস্ক্রাইব কৰি ল'ব বন্ধুসকল, এবাৰ পাৰিলে লাইক কৰি দিব, আৰু যদি আপোনাৰ কিবা জানিব লগা থাকে তেতিয়ালৈকে আপোনালোকে কমেণ্ট কৰিব, আপোনালোকৰ কমেণ্টবিলাক মোৰ কাৰণে খুবেই প্ৰয়োজনীয়, কাৰণ আপোনালোকে কমেণ্ট কৰিলে মই বহুত ইন্সপিৰেশ্যন পাওঁ নতুন নতুন ভিডিঅ' বনাবলৈ, আৰু আপোনালোকে কমেণ্ট কৰিলে মই গমো পাম যে আপোনালোকক কি কি আৰু নতুন নতুন বিষয়ৰ ওপৰত জনাব পৰা যাব, বা আপোনালোকৰ কি কি জ্ঞানৰ প্ৰয়োজন আছে, বা মই কি কি জ্ঞানৰ ওপৰত আপোনালোক আৰু জনাব পাৰিম, এনেকুৱা ধৰণৰ কিছুমান উপায় মই আপোনালোকক দিব পাৰিম, কিহৰ ক্ষেত্ৰত দিব পাৰিম, এনেকুৱা বহুত কথা আছে বন্ধুসকল। গতিকে সেই কথাবিলাক জানিবলৈ মোৰ লগত জড়িত হৈ পৰক, মোৰ চেনেলটোৰ লগত জড়িত হৈ পৰক, এইটো ছাবস্ক্ৰাইব কৰি লওক আৰু লাইক কৰি দিব। তো বিশেষ কথা নকওঁ বন্ধুসকল, হৰ হৰ মহাদেৱ।